বৰপেটা ৰোডত সুৰামত্ত যুৱকৰ তাণ্ডৱ। সুৰামত্ত যুৱকগৰাকীয়ে জ্বলাই দিলে মৰাপাট ভৰ্তি ই ৰিক্সা। এই ঘটনা সংঘটিত হয় বৰপেটা ৰোডৰ 9 নম্বৰ ৱাৰ্ডৰ অন্তৰ্গত আজাদ নগৰৰ ৰেলৱে ক্ৰছিঙৰ সমীপত। প্ৰাপ্ত বাতৰি অনুসৰি দুপৰীয়া ৰেলৱে ক্ৰছিং গেটেৰে এখন ই ৰিক্সা চালকে বিক্ৰীৰ বাবে মৰাপাট ভৰ্তি কৰি আনি থকা অৱস্থাতে পিছপিনৰ পৰা এজন উদণ্ড সুৰামত্ত যুৱকে অগ্নি সংযোগ কৰে আৰু ভালেখিনি মৰাপাট জুইত জাহ যায় যদিও স্থানীয় লোকৰ তত্বাৱধানত অগ্নি নিৰ্বাপিত কৰিবলৈ সক্ষম হয়। ঘটনাস্থলীত বৰপেটা ৰোড আৰক্ষী উপস্থিত হৈ সমীৰ আলী নামৰ যুৱকজনক আটক কৰি থানালৈ লৈ যায়। কি ছিল মানে? গাড়ি পাৰ্ট আছিল। গাড়ীটো বস্তু ঠিকে লুট কৰি আহিছে। ক'ৰ পৰা আহিছিলা? লিচুৰা সদৰ বাজাৰ লুট কৰি আহিছো। এই ঘেট পাৰ্ট আপোনাৰ ৰেল ই পাৰ হৈ দিছো। এইফালে আৰু আৰুণদলি হৈছে, পাব্লিকে কৈছে আৰু পাব্লিকে আৰুণ ধৰি দিছে। আমি নামি দিওঁ পাৰ্ট অল পাৰ্ট অলপাই আছিল, 12 মান না 13 মান পাৰ্ট আছিল, পেপাৰ আছিল, ওপৰত বান্ধৰ পাৰ্ট আছিল। গাড়ীটো বেক কৰি দি গাড়ী উল্টি দি মানুহ আগুন ধৰি দিছে আৰু মানুহে আগুন ক'ত গম পাইছে কৈছে কৈছে আৰু দুজন মানুহ।